যুগ্ম জীৱনৰ পাতনি মেলিবলৈ গৈ অকলেই উভতি আহিল দৰা। ফুলৰ মালা পিন্ধাই জীৱন লগৰী কৰিবলৈ গৈ নিজেই ফুল খাই ফিটিং দৰা। গোলাপী নিচাত দৰা তলমুৱা হৈ থাকিল হোমৰ তলিত। ছোৱালী চাই পচন্দ কৰি আঙুঠি পিন্ধাই ধাৰ্য হ'ল বিয়াৰ দিন। দুই পক্ষৰ সন্মতিত আকৰ্ষণীয় পেণ্ডেল, ফটোগ্ৰাফাৰ, মেকআপ আৰ্টিষ্ট, মাছ মাংস সকলো ৰেডি। নোৱাই ধোৱাই মুখত ৰুমাল লৈ নলবাৰীৰ কইনা নিবলৈ আহিল দৰা। কিন্তু হালি হালি যায়। সন্ধিয়া পেগ এটা খোৱাৰ অভ্যাসটোৱেই কাল হ'ল প্ৰসেনজিতৰ। বিয়া বুলি সেইদিনা অলপমান বেছিকৈয়ে খালে। দৰাৰ ৰূপ দেখি কইনা বিয়াত বহিবলৈ অমান্তি হ'ল। এনেকুৱা স্বামী মোক নালাগে। বিয়াৰ দিনাই যদি এই অৱস্থা, বিয়াৰ পিছত কি হ'ব? সেইমতে বিয়া ভংগ। কইনাৰ পৰিয়াল আৰু গাঁওবাসীয়ে খেদি পঠিয়ালে দৰাক। গাঁওবুঢ়া মাতি আনি, গাঁওবুঢ়া মানে আলোচনা কৰি আমি পুলিচ প্ৰশাসন মাতি আনিলোঁ। পুলিচ প্ৰশাসনৰ সন্মুখত আমি অলপ তাতে এই মানে পুলিচো আহিল আৰু আমাৰো যিখিনি অলপমান ক'বলগীয়া কৈফিয়ত এইখিনি তাতে লিপিবদ্ধ কৰি আমি দুপক্ষ চাইন ল'লোঁ। মানসিক নিচা লৈ আমি এটা অপশ্যন দিলোঁ তেওঁলোকক। আচলতে আমি তাত বিয়া দিয়াৰ মানসিকতা আমাৰ নাইয়ে, একেবাৰে নাই। গতিকে ভাৰসাম্য হেৰুৱাই পেলাইছে তেওঁ মাদক দ্ৰব্য সেৱন কৰি, আৰু সেই ল'ৰাৰ লগত আমাৰ দি ভৱিষ্যত ছোৱালীটোৰ জীৱনটো ধ্বংস কৰাৰ বাহিৰে অনুমতি একো নাই। আৰু ভাগ্য ভাল যদি মদ খাই নাই এইফালে যদি তেওঁ বিয়াত বহে, গতিকে আমিতো ছোৱালীটো দিওঁ। তাৰ পিছ মুহূৰ্তত আমাৰ কি হ'ল অৱস্থা? কিন্তু ঈশ্বৰ বোলা ভগৱান বোলা বস্তু আছে। যিয়ে নহওক, পুলিচৰ দ্বাৰাই আমি এটা লিখি পঢ়ি চাই তাৰমানে ছিগনেচাৰ লৈ তেওঁলোকক এটা মানে অপশ্যন দিলোঁ যে অহা ৰবিবাৰে আমি দুয়োটা পক্ষ মিলিত হৈ আমি আলোচনা এটা কৰিম, আৰু এই আলোচনা মৰ্মে ছোৱালীৰ সিদ্ধান্তত আমি অগ্ৰাধিকাৰ দিম এইবুলি কৈ তেওঁলোকক বিদায় দিলোঁ। বিয়াৰ দিনাই সুৰাৰ ৰাগীত নিজৰ সাংসাৰিক জীৱনৰ পাতনি মেলিবলৈ গৈ থিৰেৰে থাকিব নোৱাৰিলে প্ৰসেনজিৎ হালৈয়ে। দৰাৰ এই ৰূপত বাতিল হ'ল বিয়া। নিমিষতে ভাঙি গ'ল হিয়া দিয়া নিয়া। হেংগোভাৰ হৈ দৰাই ক'লে তেতেলী আৰু নেমু পানী দিয়া। নলবাৰীৰ পৰা শংকৰ দাসৰ সহযোগত অচৰ্য শইকীয়া, এনিটাইম 24। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিন একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810028। লগতে যোগাযোগ কৰক 6901216222।